Media 18 or Hotel Studio at my papori. Aritima Tami Hobbistare Hobbikes on I go to the Prosnokakot Kelenkari Tota, Porika Batil Hondrobot, Etialeke, Kimanjano Griptar Kora Jose, Kimanjano Atok Kora Jose, Aretia here to Dibrugarh to post it Jose Goyaru Kihon Salopotan, G P Singh, Asolote, Utsobisari, the Prosnokakot Fadil who are Utsobisari, current E Hokol Satro, Kudapusa Kora Pisote, Hoy to Puki Namula Popare. Gebakunu Zilare Utsopotosa, Aroki Hote, Aroki Bikoya Hote, Boychok Milito Jose, Dibrugarh in his. Radio Espir Quite Boychok on Sito Jose, Hemazi Lokimpur Zilla Espir on Hog Boychokot, Bayukina, CRPF for Bequire to Hobo Boychokot, Toliaruki or Titi Halat Hobo Boychok, CRP and Jokaragar, Porito Hong Korbo, G P Singh. G P Singh or Itima Dibrugarh Jeto Bosit Huseko, Gotike, Code Key, Kenneth Hornet, Dibrugarh to Bosit Harpis of Hokolukin is Animo, so Bissaribo, Logote, Kibakun Zilla, Usopodosa, Aroki, Bequire, Hoyo, Boychokot, Milito Hobo, Dibrugarh, Tinisukas, Radio, Espir, Hoyte Boychokase, Temazi, Lokimpur Zilla, Espir, Hoyo, Boychokase, Bayukina, CRPF for Bequire, Hoyo, Boychokot, Milito Hobo, Arbuli, Aroki, Otitikala Hobo Boychok, CRPF Camp, Dibrugarh, Kendro Karagar, Borido, Hong Korbo, G P Singh. আৰু ইফালে আৰক্ষী তদন্তৰ প্ৰতিবেদনৰ অপেক্ষাত আছে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ বেগো তদন্তকাৰী বিষয়ে এতিয়াই কোনো কথা হদৰি নাই কৰা আৰক্ষী নিজৰ কাম কৰি আছে যোজ যি সুধৰণি কৰিব লগা আছে হিয়া ব্যৱস্থা লোৱা হ'ব এতিয়াই ক'ব পৰা হোৱা নাই সকলো কথা অনুজ বেগোৱে কথা উল্লেখ কৰিছে থানাৰ পৰা কাকত কেনে কৈ যাবলৈ পালে তাৰ ওপৰতো তদন্ত হ'ব পাৰে বা তদন্ত হ'ব বুলি শিক্ষামন্ত্ৰী গৰাকীয়ে উল্লেখ কৰে পুলিশে কৈছে আমাক লোক সময় লাগিব তেওঁলোকে তদন্ত কৰি আছে গতিকে আমাক কথা জনা স্যার রূপ রূপ বিলাক মারিবৰ কাৰণে ভৱিষ্যতে যাতে নহয় কিন্তু কা ধৰণৰ ব্যৱস্থা হৈছে নে নাই মানে প্ৰথম প্ৰথম সোর্সটো কি আছে হেতু আমি জানিব লাগিব বেমাৰটো কোট আছে আমি হেতু প্ৰথম ধৰা পেলাব লাগিব তদন্ত সম্পূৰ্ণ হওক তাৰ পিছত আৰু বহুত স্কুলৰ নাম আছে দিবিলাক ভাল ভাল ৰিজাল্ট কৰি আছে ক্যান্সাৰ স্কুলৰ টিচাৰৰ নাম সল সল পুকৰকে আদি গতিকে সব পুলিশৰ পৰা এটা কনক্লুসিভ প্ৰতিবেদন নোপোৱা লৈকে আমি একো কথা আগতিয়াকে ধারণামূলকভাবে অনুমানৰ ওপৰত ভিত্তি কৰি পলে একো কথা আমি কব নোৱাৰো বা কোনোবাই কোৱাটো উচিত নহব গতিকে তেওঁলোকে তদন্ত সম্পূৰ্ণ কৰক ব্যৱস্থা আৰু HSLC প্ৰশ্নকাকত ফাদিল খণ্ডৰপত এতিয়ালৈকে 20 জনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষী গুৱাহাটী 3 জন ডিব্ৰুগড় সলব্ৰুকৰ 8 জন তিনিচুকীয়াৰ জাগুনৰ 4 জনক গ্ৰেপ্তাৰ কৰিছে আনহাতে লক্ষীমপুৰৰ ব্ৰিলিয়েন্ট একাডেমি আৰু ব্ৰহ্মপুত্ৰ ভেলী একাডেমিৰ 5 জন ছাত্ৰ গুৱাহাটীৰ CID কাৰ্যালয়লৈ অনা হৈছে CID খুদাপুছাৰ অন্তত 5 জনক গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে CID গ্ৰেপ্তাৰ কৰিছে কাহিলিপাৰাৰ ভাউৰী দেৱী সৰাউগী মুকবধি বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী জ্যোতি ৰেখা বৰগোহাঁই শিক্ষক হেৰম্ব কুমাৰ দাস আৰু সেবাৰ মালী চিত্ৰৰঞ্জন ৰয়ক তিনিওকে 3 দিনৰ CIDৰ জিম্মালৈ প্ৰেৰণ কৰে আদালতে ইফালে মঙ্গলবাৰে নিশা পুনৰ লক্ষীমপুৰৰ পানী গাঁৱৰ পৰা আটক কৰিছে এজন ছাত্ৰক ইফালে প্ৰশ্নকাকত ফাদিল খণ্ডৰ তিনিচুকীয়াৰ জাগুনৰ পৰা 4 জনক গ্ৰেপ্তাৰ কৰা হৈছে তৃতীয় 4 জনৰ 2 জন হৈছে নাবালক তৃতীয় 4 জনৰ 2 জন হৈছে জাগুনৰ দুলু গগৈ আৰু দীপজ্যোতি বুঢ়া গোহাঁই তৃতীয় 4 জনক নিশাই গুৱাহাটীলৈ অনা হৈছে ডিব্ৰুগড়ৰ পৰাও মাজ নিশাই 8 জন ছাত্ৰক অনা হৈছে গুৱাহাটীলৈ ইয়াৰ উপৰিও লক্ষীমপুৰৰ পৰা অনা হৈছে 5 জনক আজি গুৱাহাটীৰ চিজেম আদালতত হাজিৰ কৰাব আটাইকে আনহাতে আটক কৰা আটাইকেইজনকে আৰক্ষী আৰু CIDয়ে সোধা পোছা অব্যাহত রাখিছে প্ৰশ্নকাকত কেলেংকাৰী CID কাৰ্যালয়ত 22 জনক জেৰা কৰি থকা হৈছে মঙ্গলবাৰে যেতিয়া 3 জনক গুৱাহাটীত গ্ৰেপ্তাৰ কৰা হৈছিল ডিব্ৰুগড় তিনিচুকীয়া লক্ষীমপুৰৰ পৰা আনি থকা যিসকল ছাত্ৰ তেওঁলোকক ইতিমধ্যে জেৰা কৰি থকা হৈছে লক্ষীমপুৰৰ পৰা ছাত্ৰ কেইজন আহিছে আৰু কেইবাজনো ছাত্ৰ গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে ইতিমধ্যে আমি কৈছোৱে যে কেইবাগৰাকীও ছাত্ৰক অনা হৈছে আৰু তাৰোপৰি এতিয়া সময় যিমান বাগৰি গৈছে দেখিবলৈ পোৱা গৈছে যে ইজনৰ পিছত ইজন আৰু ছাত্ৰ বুলিয়ে কৈছো ছাত্ৰ ইতিমধ্যে আওতালৈ আহিছে বা তেওঁলোকক সোধাপোছাৰ বাবে আটক কৰা হৈছে হয়তো বা তাৰ পিছত তেওঁলোকৰ পৰা যদি তথ্য প্ৰমাণ কিবা লাভ কৰে গ্ৰেপ্তাৰ কৰা হ'ব ইফালে CID কাৰ্যালয়টো জেৰা চলাই থকা হৈছে CID কাৰ্যালয়ত এতিয়ালৈকে 22 জনক জেৰা চলাই আছে গতিকে মঙলবাৰে যিহেতু গুৱাহাটী 3 জনক গ্ৰেপ্তাৰ কৰা হৈছিল সেই সন্দৰ্ভত ইতিমধ্যে আমি কৈছোৱে গতিকে ইফালে ডিব্ৰুগড় তিনিচুকীয়া ডিব্ৰুগড়তো আৰক্ষী সঞ্চালক প্ৰধানগৰাকী উপস্থিত হৈছে গতিকে তেওঁ উচ্চ বিচাৰৰ কথা ইতিমধ্যে উল্লেখ কৰা হৈছে বৈঠকো আছে অন্য বিষয়টো হয়তো বৈঠক থাকিব কিন্তু এই বিষয়টোতো হয়তো বৈঠকত আলোচনা কৰা হ'ব যিয়ে নহওক দেখিবলৈ পোৱা গৈছে যে প্ৰশ্নকাকত ফাদিল এই বিষয়টো সহজভাৱে নাই লোৱা আৰু এনেধৰণে কঠোৰ পদক্ষেপ ইতিমধ্যে আৰক্ষীয়ে গ্ৰহণ কৰিছে CIDয়ে গ্ৰহণ কৰিছে আৰু তদন্ত যেনেধৰণে আৰম্ভ হ'ব লাগিছিল তদন্তৰ আওতাত এতিয়া সকলো সোমাই পৰিছে অবিশ্বাস্য যেন লাগিলেও সত্য কথাটো হৈছে যে ভাল ভাল যিসকল
যিসমূহ নামী শিক্ষানুষ্ঠান আছে সেই শিক্ষানুষ্ঠানৰ ছাত্ৰসকল এই প্ৰশ্নকাকত ফাদিলৰ ক্ষেত্ৰত জড়িত হৈ পৰিছে। এয়া আমি জনাই গৈছোঁ এখন মাথো প্ৰশ্নকাকতৰ কথাহে, কিন্তু এতিয়া সন্দেহ প্ৰকাশ হৈছে হয়তোবা আটাইকেইখন বা আটাইকেইটা হৈ যোৱা পৰীক্ষাৰ প্ৰশ্নকাকত তেওঁলোকৰ হাতত আছিল। জ্যেষ্ঠ সাংবাদিক ঋতিক কৌশিক আছে এই মুহূৰ্তৰ খবৰ জনাব। ঋতিক, যিমানেই সময় পাৰ হৈ গৈছে বহুখিনি কথা এতিয়া অনুমান হ'বলৈ আৰম্ভ কৰা হৈছে বা এখন ছবি আমি স্পষ্ট ৰূপত দেখিবলৈ আৰম্ভ কৰিছো যদিও, কিন্তু এক প্ৰকাৰ কোনো কোনো ক্ষেত্ৰত ধূসৰে হৈ আছে বাৰু। এতিয়ালৈকে ছাত্ৰসকলহে আহিছে আওতালৈ বা ছাত্ৰসকলকে আটক কৰা হৈছে, সোধা পোছা কৰি থকা হৈছে। ইয়াৰ আঁৰত বা ইয়াৰ গুৰি বা ইয়াক ছাত্ৰসকলক পৰিচালনা কৰিছে কোনে, এই কথাবোৰ এতিয়াও ওলাবলৈ কিন্তু বাকী আছে ঋতিক। হয়, নিশ্চিতভাৱে বাকৰি, এয়া গুৰুত্বপূৰ্ণ কথাবোৰ এতিয়াও ওলাবলৈ বাকী আছে, বহু প্ৰশ্নৰ উত্তৰ এতিয়াও উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। মূলতঃ প্ৰশ্ন হ'ল যে প্ৰশ্নৰ কাকত আচলতে পাইছিল ক'ত, আৰু যদি পাইছিল সেইটো কোনে ফাদিল কৰিছিল, ক'ৰ পৰা এই প্ৰশ্ন কাকতৰ উৎস আছিল, আৰু এই উৎসৰ পৰা যিসকল এতিয়া প্ৰায় ছাত্ৰসকলক আনিছে ডিব্ৰুগড়, তিনিচুকীয়া, লখিমপুৰ, ধেমাজিৰ পৰা, শদিয়াৰ পৰা, এই ছাত্ৰসকলৰ ওচৰত গৈ কেনেদৰে পালে, এই গোটেই বিষয়বোৰ এতিয়া জেৰা অব্যাহত ৰখা হৈছে। আজি পুৱাৰ ভাগত তিনিচুকীয়াৰ পৰা চাৰিজনক অনা হ'ল, লখিমপুৰৰ পৰা পাঁচগৰাকীক অনা হ'ল, ডিব্ৰুগড়ৰ পৰা কিছু সময় পূৰ্বে ইয়াত আহি লাভ কৰিলে, শদিয়াৰ পৰা দুগৰাকী আহিছে, ধেমাজিৰ পৰা আহিছে, তেওঁলোকক বৰ্তমান জেৰা কৰি থকা হৈছে। আৰু যি আমি তথ্য লাভ কৰিছোঁ, ইয়াৰে বহুকেইজন গ্ৰেপ্তাৰ হ'ব আৰু আজি চি জি এম আদালতত দুটা বজাৰ পিছত হয়তো হাজিৰ কৰাব চি আই ডিৰ ফালৰ পৰা। বৰ্তমান চিকিৎসক আনিছে আৰু আটাইকেইজনৰে ইয়াত চি আই ডি কাৰ্যালয়তে স্বাস্থ্য পৰীক্ষাও কৰি থকা হৈছে। আৰু এতিয়া মূলত যি পুৱাৰ ভাগৰ পৰা তিনিচুকীয়াত যি চাৰিজন আনিছিল তেওঁলোককো জেৰা কৰা হৈছিল, চি আই ডিৰ ফালৰ পৰা পুনৰ আজি পুৱাৰ যেতিয়া আহি উপস্থিত আছিল কাৰ্যালয়ত জেৰা কৰা হৈছিল, তেওঁলোকক কেনেধৰণে তেওঁলোকে প্ৰশ্নকাকত লাভ কৰিবলৈ সক্ষম হৈছিল, হোৱাটছআপ কাৰ হোৱাটছআপৰ পৰা তেওঁলোকে প্ৰশ্নকাকত লাভ কৰিছিল, এই গোটেই বিষয়বোৰৰ এতিয়া প্ৰশ্নৰ উত্তৰ বিচাৰি চি আই ডিৰ তদন্তকাৰী দলে জেৰা চলাই আছে। হয়তো আজি আদালতত নিয়াৰ সময় বা আনুষ্ঠানিকভাৱে কেতিয়া যেতিয়া তথ্য প্ৰকাশ কৰিব সেইবোৰ স্পষ্ট হ'ব, কিন্তু বৰ্তমানলৈকে আৰক্ষী নিশ্চিত হ'ব পৰা নাই যে উৎস আচলতে ক'ত আছিল প্ৰশ্নকাকত। সময় সোধা পোছাৰ অন্তত আৰক্ষীৰ হাতত সিমানখিনি ক্লু, হয়তো সিমানখিনি তথ্যটো আহিছে যে কোন কাকত উৎস আছিলে। আৰু আমি সাধাৰণভাৱে যেনেধৰণে আলোচনা কৰি আছো ঋতিক, যিহেতু এটা এটা অনুমান সাপেক্ষে আমি আলোচনা কৰি আছো যে প্ৰশ্নকাকত ক'ত হয়, সেবাৰ পৰাই ওলাব লাগিব, যদি সেবাৰ পৰা ওলায় এজন মালিক যিহেতু গ্ৰেপ্তাৰ কৰা হৈছে, গতিকে সেই মালিকজনক সোধা পোছাৰ অন্তত হয়তো ওলাব পাৰে এজন মালিয়ে। আমি পুনৰ ক'ম যে এজন মালিয়ে প্ৰশ্নকাকত কেনেকৈ দিব, তেওঁৰ ওপৰত হয়তো আৰু লোক থাকিব। এতিয়া তাতোকৈ ডাঙৰ কথাটো হৈছে ঋতিক, যে ইমানখিনি ছাত্ৰ যে এই সমগ্ৰ প্ৰক্ৰিয়াটোৰ সৈতে জড়িত হৈ আছে, এয়া অতিকৈ এটা আচলতে দুখ লগা কথা, এটা লজ্জানত কৰাৰ কথা। তেওঁলোকৰো ভৱিষ্যত এতিয়া সন্ধিহান হৈ পৰিছে, তেওঁলোকৰ এনেকুৱা কথা নহয় তেওঁলোক দোষী, তেওঁলোকে শাস্তি পাব, কিন্তু আপুনি যদি চাই ঋতিক, এইসকল যিসকল একাংশ ছাত্ৰ ছাত্ৰী যিসকলে কষ্ট কৰিছে, পঢ়া শুনা কৰিছে, তেওঁলোকে পৰীক্ষা তেওঁলোকে বাতিল হোৱাৰ পিছত দুখ প্ৰকাশ কৰিছে যে তেওঁলোকে সাজু হৈ আছিল দিবৰ বাবে কিন্তু বাতিল কৰা হ'ল, আৰু আন একাংশ চক যে এটা বিজনেছত তেওঁলোকে লাগি গৈছে, প্ৰশ্নকাকত তেওঁলোকে ফাদিল কৰিছে, পইচা লৈছে, কিন্তু তেওঁলোকৰ ভৱিষ্যতটোক লৈ এতিয়া সন্ধিহান হৈ পৰা হৈছে। আটাইতকৈ ডাঙৰ কথা মই সঞ্জীৱকো সুধিছিলোঁ ঋতিক, যে এই গোটেই প্ৰক্ৰিয়াটোৰ মাজত সাংঘাতিক ধৰণে লোকচানৰ সন্মুখীন হ'ব কেৱল ছাত্ৰ সমাজে, কিন্তু ঋতিক বাকী যে এই পৰিচালনা কৰা দালাল চক্ৰ এটা আছে, নেক্সাছ এটা আছে, তেওঁলোকৰ কিন্তু বিশেষ একো ক্ষতি নহয় নে কি কয় ঋতিক? নিশ্চিতভাৱে যিসকল ছাত্ৰ ইয়াত জড়িত হৈ আছে বা যিসকল ছাত্ৰ এই পৰীক্ষাটোৰ কাৰণে সাজু হৈছে, নিজকে সাজু কৰিছে, তেওঁলোকৰহে ক্ষতিগ্ৰস্ত হ'ব। যিসকল দালাল আছে, হয়তো বহু দালাল ইয়াৰ মাজৰ পৰা আৰক্ষীৰ জালত নপৰিবও পাৰে, আৰক্ষীৰ তদন্তত তেওঁলোকৰ বিৰুদ্ধে প্ৰমাণ নোলাবও পাৰে, এই ক্ষেত্ৰত তেওঁলোকৰ একো নহয়, বা যিসকল বিষয়া আছে, শিক্ষক আছে, শিক্ষকসকলৰো তেওঁলোকৰ কোনো ধৰণৰ অসুবিধা নকৰিব, কিছুদিন জেলত যাব, জামিনত মুকলি হৈ আহিব, আকৌ পুনৰ তেওঁ নিজৰ কৰ্মত লাগিব, কিন্তু এই ছাত্ৰসকল যদি এনেকুৱা এটা চেকা তেওঁলোকৰ এই কম বয়সতেই বা আৰম্ভণিৰ সময়তে তেওঁলোকৰ চেকা লাগে, তেন্তে হয়তো পৰৱৰ্তী সময়ত তেওঁলোকে কোনো ধৰণৰ চৰকাৰী চাকৰি হওক বা কোনো ধৰণৰ ভাল কলেজ বিশ্ববিদ্যালয়ত নামভৰ্তি কৰাৰ ক্ষেত্ৰতো অসুবিধা হ'ব। মুঠতে এনেধৰণৰ যিসকল জড়িত হৈছে তেওঁলোকৰ ভৱিষ্যত কিন্তু বৰ ভাল নহয়, সেইটো একদম নিশ্চিত কথা। ধন্যবাদ জনাম আমি ঋতিক আপোনাক এই মুহূৰ্তত, আৰু আপোনাৰ হাতত শেহতীয়াকৈ যদি কিবা তথ্য আহি পৰে আমি আপোনাৰ পৰা লাভ কৰিম, আপোনাৰ সৈতে সংযুক্ত হ'ম। কিন্তু সঁচাকৈ আমি এই মুহূৰ্তত কৈ গৈ আছো যে যিহেতু উৎস বিচাৰি ইতিমধ্যে আৰক্ষী সঞ্চালক প্ৰধানগৰাকী ডিব্ৰুগড়ত উপস্থিত হৈছে, ডিব্ৰুগড়ৰ চলব্ৰুট একাডেমীৰ যিহেতু তাত ছাত্ৰসকল আছে, গতিকে
তার অধ্যক্ষ বা সঞ্চালককো ইতিমধ্যে সোধা পোছা করেছে গতিকে গোটে প্রক্রিয়াটো আসলে কি হবলে গৈ আছে কোট আসলে ঘাটি আছে আর সেই ঘাটিটোৰ পৰা কেনেক প্রশ্নকাকত সেই ঘাটিটোলৈ গৈছিল সেই ঘাটিৰ পৰা কেনেক ফাটিল হৈছিল কাৰণ যেহেতু দেখিবলে পোৱা গৈছে সমগ্র প্রক্রিয়াটোৰ ঘাটি ডিব্ৰুগড়তে আছে ডিব্ৰুগড়ৰ পৰা জাগুন হক ধেমাজি হক লক্ষীমপুৰ হক ঠিক তেনে ধৰণে এটা নেক্সাস গঢ় লৈ উঠিছে আর সেই নেক্সাসত আটাইতকৈ দুখজনক কথাটো হৈছে যে এই সকল সৰু সৰু যি সকল ছাত্র তেওঁলোক মাত্র প্রথম বার্ষিকৰ ছাত্র হে আছে তেওঁলোক সেই গোটেই কথাখিনিৰ মাজত সোমাই পৰিছে গতিকে এই গোটেই প্রক্রিয়াটো আসলে সেবাৰ দ্বারা পরিচালিত যেটো পরীক্ষা HSLC পরীক্ষাটোত এনেকুৱা ধৰণে চেকা লাগিছে যে সেই চেকা হয়তো মুছ নাখাব বা সেই চেকা হয়তো কেতিয়াও নাযাব যাৰ ফলত কিন্তু অত্যন্ত ক্ষতি হব এই সকল ছাত্রৰহে আর ইফালে HSLC প্রশ্নকাকত কেলেংকারীক লৈ বিধানসভা চৌহদত কংগ্রেসে প্রতিবাদী কার্যসূচী গ্রহণ করেছে শিক্ষামন্ত্রী পদত্যাগ দাবিতে উত্তাল প্রতিবাদ সাব্যস্ত করেছে কংগ্রেস বিধায়কসকলে আমার শিক্ষামন্ত্রী কয়ে আছে যে সেবার অধ্যক্ষজন ভাল তেখেতক নিয়ম বহির্ভূতভাবে সেবার আইনত আছে দুবারতকৈ অধিক এক্সটেনশন লব নোৱাৰে দিস ইজ দ্য থার্ড টাইম 8 বছর হল তেখেতক কি কারণে রাখি আছে আজি আমার অসমত ইমান নিবনুৱা আছে আমি ভাবো যে যিসকল মেধাভিত্তিক এপইণ্টমেন্ট হব লাগে আজি বিভিন্ন সরকারি পরীক্ষাসমূহ সেবাই করে আছে এই সেবাত এতিয়া যদি এনেকুৱা দুর্নীতি হয় যিসকল উত্তীর্ণ হয়েছে যিসকল অনুত্তীর্ণ তেখেতসকল সকলোৰে মনত সন্দেহৰ ভাব হৈছে যে আমাৰ কোনোবা আমাৰ লগৰ কোনোবাই পয়সা দি ইয়াত চাকরি পালে নেকি সেই গতিকে গোটেই কথাবিলাক স্পষ্ট হওয়া দরকার আমার মুখ্যমন্ত্রী ডাঙরিয়ায় এতিয়ালৈকে এই ক্ষেত্রত একো কথা কোৱা নাই তেখেতে রিজাল্ট কেতিয়া দিব এই বিষয়ত কনফিউজন হয়ে যায় শিক্ষামন্ত্রীয়ে কেতিয়াবা কয় যে ইমান তারিখে দিব মুখ্যমন্ত্রীয়ে কয় ইমান তারিখে দিব এটা রিজাল্টটো এদিন দেরি হলেও কোনো ডাঙর কথা নহয় কিন্তু এই পরীক্ষাটোত যে ইমান খেলিমেলি এই কথাখিনি কিন্তু এতিয়া সরকারও স্পষ্টতা নাই আমি সেই গতিকে সেবার অধ্যক্ষক গ্রেপ্তার করে তেখেতৰ পৰা যোৱা সময়ছোৱাত কি কি দুর্নীতি হৈছে তার তদন্ত CID ভালকে কৰক সেবা তিনিদিনৰ আগত অংক পরীক্ষা ফাদিল হওয়ার কথাটো আমার স্কুলের পৰা দিয়ার পিছতো তেওঁলোকে গাপ দি রাখিলে গতিকে এই গোটেই কথাখিনি এটা তদন্ত হওয়া দরকার আজি আমার নতুন প্রজন্মই এতিয়া আমার মূর্খ অবস্থা হৈছে গতিকে নতুন প্রজন্মক রক্ষা কৰিবৰ কাৰণে এই সরকারে পদত্যাগ করব লাগে শিক্ষামন্ত্রীয়ে আর সেবার গোটেই প্রক্রিয়াটো এটা তদন্ত করব লাগে সিটিং জাজ দি কেবল স্ট্রং নহয় মাইথন স্ট্রং মাইথন স্টিল নির্মাণের মানদণ্ড কাম সুন মিস ইউ ইয়া কলিয়াবর চাহ বাগিচাত অব্যাহত আছে বাঘৰ আতংক খাদ্যৰ সন্ধানত বাগিচাখনৰ ভিন্ন স্থানত বিচৰণ কৰি আছে ঢেকীয়াপতীয়া বাঘে মঙলবাৰে বিয়লি বাঘটোৱে চিকাৰ কৰাৰ লক্ষ্যৰে বাগিচাত চৰি ফুৰা গৰুৰ জাক এটা খেদি খেদি কামাখ্যা গাঁৱত নাম কামাখ্যা গাঁৱত প্ৰৱেশ কৰিছিল এটা ঢেকীয়াপতীয়া বাঘে প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘে বন বিভাগৰ লোকে গুলী ফুটাই পুনৰ চাহ বাগিচাৰ দিশে বাঘটো খেদি পঠিয়ায়
ইফালে বাগিচাৰ শ্ৰমিকৰ নিৰাপত্তাৰ খাতিৰত বন বিভাগে বিগত দুদিনে দুটাকৈ হাতীৰ সহায়ত নিৰীক্ষণ কৰি আছে বাঘটোৰ অৱস্থিতি আজিও হাতীৰ সহায়ত চাহ বাগিচা টহল দিব বন বিভাগে যাতে বাগিচাত কৰ্মৰত শ্ৰমিকৰে বাঘৰ সংঘাত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি শ্ৰমিকে কাম কৰি থকা স্থানত হাতী দুটাৰে পহৰাৰ ব্যৱস্থা কৰিছে চাহ বাগিচাখনৰ বাঘ বিচৰণ কৰা এলেকাটো চাহপাত তোলাৰ কাম শেষ নোহোৱালৈকে পহৰাৰ ব্যৱস্থা কৰিব বন বিভাগে অৰ্থাৎ বাঘে তাত অৱস্থান কৰি আছে আৰু সন্মুখত বাঘ কিন্তু যিহেতু তেওঁলোকৰ কামখিনি তেওঁলোকে সমাপ্ত কৰিব আৰু বন বিভাগে তেওঁলোকক এই ক্ষেত্ৰত হাতী দি পহৰা দিছে আমি দেখুৱাইছোঁ কেনেকুৱা ধৰণৰ এটা পৰিৱেশে তাত বিৰাজ কৰিছে কলিয়াবৰ চাহ বাগিচাত এনেধৰণে হাতীৰ আতংক হাতী লৈ পহৰা দিছে বাঘৰ আতংক বাঘে বিচৰণ কৰি ফুৰিছে বাঘে মুক্তভাৱে বিচৰণ কৰি ফুৰিছে আৰু আমি দেখুৱাইছিলোঁ জনাইছিলোঁ আজি বিগত কেইবাটাও দিন ধৰি এই বাগিচাখনতে বাঘ আছে ঢেকীয়া পতীয়া বাঘে অৱস্থান কৰিছে গৰু জাক খেদি খেদি নাম কামাখ্যা গাঁৱত প্ৰৱেশ কৰিছিল বাঘটোৱে তাৰপিছতে গুলী ফুটাই বন বিভাগে তাৰপিছত আহি এই বাগিচাখনত সোমাই পৰে বাঘটো আৰু এতিয়াও বাগিচাখনতে আছে আৰু এনেধৰণে মৰণ শৰণ দি এইসকল শ্ৰমিকে তাত এতিয়া কাম কৰি আছে যিকোনো মুহূৰ্ততে তেওঁলোকক আক্ৰমণ কৰিব পাৰে কিন্তু বন বিভাগে ব্যৱস্থা গ্ৰহণ কৰিছে হাতী দি বন বিভাগে পহৰা দি আছে আৰু তেওঁলোকক পাত তোলা কাম শেষ নোহোৱালৈকে এনেধৰণে বন বিভাগে বন কৰ্মীসকলে পহৰা দিব বুলি জানিব পৰা গৈছে আমি দেখুৱাইছোঁ পৰিৱেশ দেখুৱাইছোঁ এই অঞ্চল আমাৰ বহুত দিন বাঘৰ ইমান অৱস্থিতিটো নাছিলে আমাৰ হাতীৰ উপদ্ৰৱ বা বান্দৰ এইবিলাকৰ উপদ্ৰৱ হয় আজি কিছুদিন ধৰি কি হৈছে আমাৰ এই অঞ্চলতে বাঘে ধৰক গৰু ধৰিছে আৰু কিছুমানে ত্ৰাসৰো সৃষ্টি কৰিছে সঁচা কথা ক'বলৈ গ'লে আৰু এইফালেও আমি অহা যোৱা কৰি থাকোঁ বাঘে এনে যিকোনো মুহূৰ্তত ওলাই যায় এতিয়া ঘৰৰ ওচৰতো ওলাইছে আৰু বন বিভাগে বিহিত ব্যৱস্থা লৈছে তথাপিতো মানে মানুহ ইমান নিৰাপদ হ'ব পৰা নাই এই পথাৰে ওলাই আছে আৰু এই বাঘ বোধহয় আমি বিশেষজ্ঞসকলে জানিব খুব সম্ভৱ এইটো ৰয়েল বেংগল টাইগাৰে আৰু এই বাঘ মানে যিবিলাক ধৰক ইয়াত আমাৰ বিচৰণ কৰি ফুৰে কোনোবা খৰি কাটিবলৈ বা কিবা অন্য কামৰ কাৰণে তেওঁলোকে কোৱা মতে বাঘ মানে কেইবাটাও আছে অনেক বাঘ আছে পশ্চিম কাৰ্বি আংলঙত পুনৰ ঘৰ বাপচি প্ৰায় 200 লোক ঘৰ ঘূৰি আহিল নিজৰ ধৰ্মলৈ বিভিন্ন প্ৰলোভনেৰে সহজ সৰল লোকসকলক খ্ৰীষ্টান ধৰ্মলৈ ধৰ্মান্তৰিত কৰিছিল এটা দুষ্টচক্ৰই হিন্দু ধৰ্মৰ লগতে থলুৱা ভাষা কৃষ্টি সংস্কৃতিলৈ ভাবুকি কঢ়িয়াই আনিছে এটা দুষ্টচক্ৰই বিশেষকৈ কৃষিজীৱী তিৱা আৰু কাৰ্বি জনজাতীয় লোকসকলক প্ৰলোভনৰ জালত বন্দী কৰি খ্ৰীষ্টান ধৰ্মলৈ ধৰ্মান্তৰিত কৰাত উঠি পৰি লাগিছিল এটা চক্ৰ শেহতীয়াকৈ এই ক্ষেত্ৰত কঠোৰ হৈছে সদৌ হিন্দু ধৰ্ম সুৰক্ষা সমিতি পূৰ্বে প্ৰলোভনৰ জালত পৰি ধৰ্মান্তৰিত হোৱা লোকসকলক পুনৰ নিজ ধৰ্মলৈ উভতাই অনাৰ প্ৰয়াস চলাইছে সংগঠনটোৱে পশ্চিম কাৰ্বি আংলঙৰ 20 পৰিয়ালৰ প্ৰায় 200 সদস্যক উদ্ধাৰ কৰা হয় নিজ ধৰ্মলৈ পশ্চিম কাৰ্বি আংলঙৰ আমৰি সমষ্টিৰ লেমৰা গাঁৱত আয়োজন কৰা তিৱা কাৰ্বি ধৰ্ম সংস্কৃতি সভা আৰু উদ্ধাৰ পৰ্ব অনুষ্ঠানত পৰম্পৰাগত ৰীতি নীতিৰ মাজেৰে পুনৰ উদ্ধাৰ কৰা হয় ধৰ্মান্তৰিত এইসকল লোকক আজি আমি আয়োজন কৰিছোঁ প্ৰগ্ৰামটো অল হিন্দু পিপল ইউনাইটেড অৰ্গেনাইজেশ্যন আমি যিবিলাক মানুহ খ্ৰীষ্টান ধৰ্মলৈ গৈছে আমি এইবিলাক মানুহ মানে কৰি লৈ আনিছোঁ যিবিলাক মানে 20+ আমি ঘৰ আনিছোঁ আৰু মেম্বাৰ হৈছে 200+ ছ' আমি ভাবিছোঁ যে আমাৰ এম এণ্ড অবজেক্ট আমাৰ যি সংস্কৃতি ভাষা আমাৰ কালচাৰ ৰক্ষা কৰিব হ'লে আমি নিয়ম নীতি আমি জাতি হিচাপে হ'লে আমি জাতি চিনাকি দিব হ'লে আমি হিন্দু ধৰ্ম থাকিব লাগিব বিশ্ব অভিলেখৰ লক্ষ্যৰে অহা 14 এপ্ৰিলত প্ৰদৰ্শন কৰিবলগীয়া বিহু নাচৰ বাবে শিৱসাগৰত আখৰা আৰম্ভ হৈছে শিৱসাগৰ জিলাৰ মুঠ 800 নাচনীয়ে অংশগ্ৰহণ কৰিব বিহু নাচ প্ৰদৰ্শনীত ইয়াৰ বাবে জিলা প্ৰশাসনৰ উদ্যোগত শিৱসাগৰৰ বৰ্ডিং খেলপথাৰত নাচনী বাছনি প্ৰক্ৰিয়াৰ লগতে আখৰা অব্যাহত ৰাখিছে আগ্ৰহাম প্ৰতিপক্ষৰ প্ৰতিবেদন অসম চৰকাৰৰ উদ্যোগত অহা 14 এপ্ৰিলত গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত কৰিবৰ বাবে যি প্ৰচেষ্টা চলোৱা হৈছে সেই তাৰে এটা অংশস্বৰূপে শিৱসাগৰ বৰ্ডিং খেলপথাৰতো বাছনি প্ৰক্ৰিয়া চলি আছে মই দেখুৱাইছোঁ শিৱসাগৰ সমষ্টিৰ মুঠ 400 নিৰ্বাচিত কৰিব নাচনী আৰু তেওঁলোকক বৰ্তমান বাছনি কৰি থকা হৈছে শিৱসাগৰ জিলাৰ 800 আছে আৰু তাৰ ভিতৰত শিৱসাগৰ সমষ্টিৰ
350 গৰাকী সেইদৰে বাকী 3টা সমষ্টিৰ পৰা নিৰ্বাচিত কৰিব মুঠ শিৱসাগৰ জিলাৰ 800 গৰাকী নিৰ্বাচিত কৰিব ইয়া দেখিছে তাৰে আখৰা চলি আছে মই দেখুৱাই আছোঁ দেখুৱাব ইয়াত ঢোলৰ চেৱে চেৱে তেওঁলোকে ইয়াত কঁকাল ঘূৰাই নাচিছে হয় এতিয়া আমি যিসকলে উদ্যোগ লৈছে মূল তেওঁলোকৰ পৰা জানিব বিচাৰিম কি ধৰণে আচলতে নিৰ্বাচনী কৰা হৈছে আচলতে আমি বিশ্ব অভিলেখৰ কাৰণে আমি শিৱসাগৰত কালিৰ পৰা বাছনি প্ৰক্ৰিয়া আমি আৰম্ভ কৰিছিলোঁ ঢুলীয়া নাচনি তালুৱা পেপুৱা আজি অন্তিম দিন আজি অন্তিম দিনত আজি আমি আপোনালোকে নাচনীসকলৰ নাচ দেখিলে আমি এনেধৰণে আমি নিৰ্বাচন কৰিছোঁ অহা 27 মাৰ্চৰ পৰা আমাৰ ইয়াত আখৰা পুনৰ আৰম্ভ হ'ব প্ৰেক্টিছ আৰম্ভ হ'ব গতিকে 27 তাৰিখৰ পৰা আমি আকৌ ইয়াতে সমবেত হ'ম সকলোৱে এইসকল নাচনি মই তেওঁলোকৰ পৰা ভাষ্য ল'ম আচলতে কেনেকুৱা পাইছে এই যি উদ্যোগ লৈছে কেনেকুৱা পাইছে এই বাছনি প্ৰক্ৰিয়াত উপস্থিত থাকি বহুত ভাল লাগিছে আৰু মই নিৰ্বাচিত হৈছোঁ সেইকাৰণে মোৰ বহুত ভাল লাগিছে আহিও বহুত ভাল লাগিছে আৰু কালি হৈছে গম নাপালোঁ আজি আহিছোঁ আজি আহি ছিলেকশ্যন হৈছে কাৰণে বহুত ভাল লাগিছে ছিলেকশ্যন হৈছে ক'ৰ পৰা আহিছা তুমি চেঙেলিবাৰীৰ পৰা বেদবাৰী বেদবাৰী চেঙেলিবাৰীৰ পৰা হয় শুভেচ্ছা থাকিলে ভালকৈ আখৰা কৰা হয় এইসকল বৰ্তমান বাছনি কৰিছে মই পুনৰ দেখুৱাইছোঁ এইসকল নাচনীয়ে অহা 14 এপ্ৰিলত তেওঁলোকে অংশগ্ৰহণ কৰিব যি গুৱাহাটীত যি গিনিজ বুক অফ ৰেকৰ্ড ৱৰ্ল্ড ৰেকৰ্ডছৰ বাবে যি নাচ প্ৰদৰ্শন হ'ব তাত তেওঁলোকে আখৰা তেওঁলোকে প্ৰদৰ্শন কৰিব আৰু বৰ্তমান বাছনি প্ৰক্ৰিয়া শিৱসাগৰত প্ৰায় সম্পূৰ্ণ হৈছে আৰু আখৰা কৰাত তেওঁলোক ব্যস্ত হৈ পৰিছে বিশ্ব ৰেকৰ্ডৰ কাৰণে সাজু হৈছে নাচনী ঢুলীয়া মঙলদৈতো বিহুৰ আখৰা চলিছে সৰু সজাইত একেলগে প্ৰায় 12,000 নাচনী ঢুলীয়াই বিহু পৰিৱেশন কৰিবলৈ সাজু কৰি তোলা হৈছে দৰং জিলাৰ পৰাও 2 নাচনী ঢুলীয়াই চলাইছে আখৰা দৰং জিলা প্ৰশাসনৰ উদ্যোগত মঙলদৈ সৈনিক ভৱনৰ প্ৰাংগণত চলিছে নাচনী ঢুলীয়াসকলৰ এনেকৈ আখৰা আগবঢ়াম নৱজ্যোতি মহন্তৰ প্ৰতিবেদন নিশ্চয়কৈ গুৱাহাটী সৰু সজ্জাত প্ৰধানমন্ত্ৰীৰ উপস্থিতিত প্ৰায় 12,000 নাচনী ঢুলীয়া একেলগে বিহু পৰিৱেশন কৰিবৰ কাৰণে সাজু হোৱাৰ সময়তেই দৰং জিলাৰ পৰাই প্ৰায় 200+ নাচনী ঢুলীয়া সাজু কৰি তোলা হৈছে আৰু বিশেষকৈ আজি দেখিবলৈ পোৱা গৈছে মঙলদৈ যি সৈনিক ভৱনৰ সন্মুখত আখৰা কৰিছে নাচনী ঢুলীয়াসকলে গৱেষণে দেখুৱাইছে এয়া মঙলদৈৰ দৃশ্য আৰু মঙলদৈত এইধৰণে নাচনীসকলে তেওঁলোকে আখৰাত ভাগ লৈছে আৰু আজিৰ এই আখৰাত প্ৰায় ছিলেকশ্যন কৰা হ'ব নাচনী ঢুলীয়াসকলে যিসকল নাচনীয়ে অৰ্থাৎ সৰু সজ্জাত গৈ বিহু পৰিৱেশন কৰিব অৰ্থাৎ যি বিশ্ব ৰেকৰ্ডৰ কাৰণে যি প্ৰধানমন্ত্ৰীৰ উপস্থিত যি ধৰণৰ বিশাল আয়োজন চলাইছে অসম চৰকাৰে এই আয়োজনত ভাগ ল'ব এইসকল নাচনী ঢুলীয়াই আমি কথা পাতিম নাচনীসকল আছে লগতে আয়োজকসকল আছে আমি কথা পাতি আছোঁ বাইদেউ অকণমান এনেকৈ আহিব বাইদেউ দেখিছোঁ যে আজি বৃহৎ আয়োজন আৰু দৰঙৰ পৰাই প্ৰায় 200+ ঢুলি নাচনী যাব কি ধৰণে সাজু কৰিছে উখল মাখল পৰিৱেশ সঁচাকৈ এইটো আমাৰ যিটো আমাৰ 14 এপ্ৰিলত অনুষ্ঠিত হ'ব 10,000 নাচনী ঢুলীয়া পেপা গগনা গোটেইখিনি লৈ ইয়াতে আমাৰ দৰং ডিষ্ট্ৰিক্টৰ পৰা 200 গৰাকী আমি সাজু কৰিব লগা হৈছে ইয়াৰে আমি 140 গৰাকী নাচনী আৰু 60 গৰাকী আমি গোটেই আমাৰ যিখিনি ইনষ্ট্ৰুমেণ্ট আছে ঢোল তাল পেপা টকা গগনা তেখেতসকলক সাজু কৰিব লগা হৈছে সঁচাকৈ উখল মাখল পৰিৱেশ আৰু আজি এইটো প্ৰগ্ৰেমৰ কাৰণে আচলতে আমি আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক ধন্যবাদ জ্ঞাপন কৰিব লাগিব সেয়েহে দৰং ডিষ্ট্ৰিক্টৰ হৈ আৰু গোটেই অসমবাসী ৰাইজৰ হৈ আমি তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ সঁচাকৈ এইটো শলাগ ল'বলগীয়া এটা মানে ব্যৱস্থা হয় আৰু এইটো মানে সফল ৰূপায়ণৰ কাৰণে মানে কি কৰিছোঁ আজি এই চেগতে এইখন ফিল্ডৰ জৰিয়তে
ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আচলতে বিহু বুলি ক'লে আচলতে সকলোৰে অন্তৰত থাকে, সকলো আচলতে ওলাই আহে, আৰু সেই ওলাই অহাৰ যি পদক্ষেপটো মুখ্যমন্ত্ৰীগৰাকীয়ে বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ চেষ্টা কৰিছে সঁচাই। আৰু আচলতে আটাইতকৈ ডাঙৰ কথা কি হৈছে, অসমীয়া জাতিৰ স্বাৰ্থত ইয়াত আমি নাচনি বিচাৰিব লগা হোৱা নাই, ঢুলীয়া বা আমি গগনা তাল বজোৱা আমি কাকো বিচাৰিব লগা হোৱা নাই। তেওঁলোকে অতি উৎসাহেৰে আমাতকৈও তেওঁলোকে আগতে ইনফৰ্মেশ্যন পায় আৰু তেওঁলোকে আগতে আহি তেওঁলোকৰ জাতিৰ কাৰণে তেওঁলোকে ওলাই আহিছে, এইটো সঁচাকৈ মানে আদৰিবলগীয়া। নিশ্চয়কৈ আচলতে বহুত ভাল লগা কথা যে বাপুতি খাহোন যি বিহুটি, এই বিহুটিক আচলতে বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ কাৰণে মুখ্যমন্ত্ৰীগৰাকীৰ যি পদক্ষেপ, এই পদক্ষেপ সকলোৱে শলাগ লৈছে, নাচনীসকলো সাজু হৈছে, আমি নাচনীসকলৰ কথা চেষ্টা কৰিম। কেনেকুৱা আচলতে এটা সুন্দৰ অনুষ্ঠান এটাত নিজৰ বিহু পৰিৱেশন কৰিবৰ কাৰণে যাবলৈ সাজু হৈছে, কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে এই সুন্দৰ অনুষ্ঠানটো বিহু প্ৰদৰ্শন কৰিবলৈ। আমাৰ এটা সৌভাগ্য, আমাৰ নিচিনা আমি গাঁৱে ভূঞেহে বিহু নাচি প্ৰদৰ্শন কৰি থাকোঁ, আমাৰ নিচিনা মানে ল'ৰা ছোৱালীবিলাকক যে ইমান ডাঙৰ মঞ্চ এখন দিছে তাৰ বাবে মই বিশেষকৈ হিমন্ত বিশ্ব শৰ্মাদেৱক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি ইমান এটা ডাঙৰ সুযোগ পোৱাৰ বাবে বহুত ভাল লাগিছে। আমি দিনে ৰাতি একাকাৰ কৰি প্ৰেক্টিচ কৰি যিমান ভাল পাৰোঁ আমি প্ৰগ্ৰেমটো ভাল কৰিবলৈ চেষ্টা কৰিম। বাতৰিত সময় হৈছে পুনৰ চমু বাণিজ্যিক বিৰতি।